এতিয়া কল নিদিব লাগিলে হেৰি অয়া অয়াকে খুদে আকৌ মানে সিহঁতে আপোনালোকৰ ঘৰতে থাকে নহয় কেতিয়াৰ পৰা আছে বাৰু ইহত কিমান বছৰৰ পৰা আছে ইহঁত মইতো 2005 চনৰ পৰা লগ পাইছোঁ কিন্তু ইহঁত দুটা ইহঁত দুটাকে লগ পাইছোঁ তাৰমানে মানে হেৰিয় এই আগত মানে অলপ সিফালে বাৰীত আছে সেই বাৰীত আছিলে এই বাৰীটোতে আছিলে তাৰ পৰা ইহঁতে এতিয়া পোৱালি দিয়াই মানে পাঁচটা দিয়া হৈছে পাঁচটা পোৱালি দিলে এতিয়া পাঁচটাৰ ভিতৰত এতিয়া দুটা জীয়া আছে মানে একেবাৰে ডাঙৰটো জীয়া আছে আৰু মানে একেবাৰে সৰুটো সৰুটো মাজৰকেইটা কি হ'ল মাজৰকেইটা দ্বিতীয়টো কাৰেণ্টত লাগি মৰিলে ইলেক্ট্ৰিক কাৰেণ্টত তাৰপৰা তৃতীয়টো এই গছৰ ওপৰত খেলা আছিলে প্ৰায় 5-6 মাহত তেতিয়া তাৰপৰা পৰি কিনি কঁকাল ভাঙিলে তাৰপৰা তৃতীয়টো প্ৰসৱ হৈ পিনি মাত্ৰ 3 দিন জীয়াই থাকিলে তাৰপাছত মৃত হৈ থাকিলে ইয়াৰ পোৱালি মানে দিবৰ কাৰণে মানে বেলেগৰ হ'লেও মই বেলেগৰ সেই গিবনৰ কথা নকওঁ মানে আমাৰ এইকেইটাৰ কথা কৈছোঁ প্ৰায় মানে 4 বছৰ মূৰতহে এটা পোৱালি চাৰি বছৰ তেনেকৈ হৈ গ'ল তেতিয়াহ'লে চিন্তা কৰিছোঁ 5টা পোৱালি দিবলৈ 4-5-20 বছৰ এনেই ইহঁত কিমানমান ইহঁতৰ আয়ুস কিমানমান হয় সেইটো এতিয়ালৈকে ক'বলৈ নোৱাৰিম নেকি বাইদেউ তাৰমানে আগত যিমান হ'লেও আছিলে এতিয়া মানে এনেকৈ মানুহে মানে কোনো ইমান হেৰি নাছিলে মানে কোনো প্ৰতি কোনো গুৰুত্ব দিয়া নাছিলে গুৰুত্ব দিয়া নাছিলে সেইটো কাৰণে মানে অলপ এইটো সম্ভৱ নহ'ব নেকি এতিয়া প্ৰায় যদি সিহঁতে যদি এই পোৱালিটো যদি নিশ্চয় জীয়া থাকে ভৱিষ্যতলৈ তেতিয়াহ'লে মানে নিশ্চয় সৰু সৰু ল'ৰা ছোৱালীবোৰ আমি নহ'লেও মানে অভিজ্ঞ প্ৰজন্মবোৰে মানে সিহঁতে ক'ব জানিব কিমান বছৰ থাকে ইহঁত আপোনালোকৰ বাৰীলৈ নিজে নিজে আহিছিলে নিজে নিজে আহিছিলে মানে হয় এনে নিজে নিজে অহা নহয় মানে ইয়াৰ পৰা প্ৰায় 300 মিটাৰ হ'ব নেকি তাত মানে বাৰীত আছে মোৰ তাত কমলাবাৰী আছিলে তাতো বাঁহ গছ আছে তাত এনেকৈ বহুত ডাঙৰ ডাঙৰ গছো আছে তাত মানে কি হ'ল তাত আছিলে তাত মানে হয়তো আগেতো গছৰ ফল মূল বহুত আছিলে তাকে খাই আছিলে মানে মই কি কৰিলোঁ মানে এনেকৈ বাঁহত মানে হেৰিয়ৰ লাঠি এডালত দি পিনে এনেকৈ ফল দি পিনে লুটাইখিনি চাই আছিলোঁ খাই নাখায় বুলি পিছত এনেকৈ দি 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 অভ্যাস কৰি কৰি মানে পিছত তাত মানে তাৰ পৰা লৈ আহিলোঁ মানে এলাই আহিবলৈ হেৰি কৰিলোঁ আচ্ছা অলপ দেৰি আগতে আপোনালোকে কিবা এটা কৈছে ইহঁতে বিয়াও পাতে সেইটো মানে কেনেকৈ কিন্তু মানে হয়তো এই টুইকে যদি ছোৱালী হয় তেতিয়াহ'লে মানে হয়তো বেলেগৰ মানে ল'ৰা আহি কিনে মানে ইয়াক পলাই লৈ যাব যদি ল'ৰা হয় নহয় তেতিয়াও মানে মাক বাপেকে খেদাই দিব ছোৱালী হ'লেও খেদাই দিব তাৰমানে ইয়াৰ পৰা প্ৰায় মানে যেতিয়া নেকি পোৱত হ'ব নহয় তেতিয়া মানে সিহঁতক ইয়াৰ পৰা খেদাই দিব তেতিয়া মাত্ৰ মাক বাপেক দুটা থাকিব আৰু মাকে হয়তো গৰ্ভধাৰণ হৈ থাকিব তাৰপাছত মানে বেলেগত মানে ল'ৰা ছোৱালী বিয়া পাতি মানে এনেকুৱা হয় যে প্ৰাপ্তবয়স্ক হ'লে মাক দেউতাকে আঁতৰাই দিয়ে আকৌ সিহঁতে নিজৰ নিজৰ ফেমিলি বনাই লয় আচ্ছা আচ্ছা অ'কে আৰু কিবা সুধিবা বিচাৰো ইফালে মই মানে চাই ইমানেই মন্ত্ৰমুগ্ধ হৈ গৈছো বুজিয়েই পোৱা নাই মানে কি সুধো কি কৰো মানে জীৱনেই চাওঁ নে আপোনাকে হ'ব হ'ব দিয়ক মোক সুধিব জীৱন চাই লওক জীৱন কাৰণ হয়তো পেট ভৰিলে মানে ওপৰলৈও যাবলৈ গুচি যাওঁ হয়তো সেই গতিকে মইতো আছো ওচৰত কিন্তু সিহঁত নামি নাহে মাটিত নামি নাহে মাটিত কোনদিনো মানে নাহে আৰু যদি বেলেগৰ পৰা যদি শুনো মতা হ'লৰ পৰা আহি যায় বহুত ফাইটিং হৈ যায় মানে ইণ্টাৰভিউ দি আছে ট্ৰেইনিং দি আছে মানে ট্ৰেইনিং দি আছে ট্ৰেইনিং দিছে খাই লৈছো এতিয়া ট্ৰেইনিং কৰ খেলাইছে তাৰমানে মানে হয়তো শত্ৰু আহিলে মানে এনেকৈ হেৰি কৰিব লাগে বুলি এতিয়া মাকৰ দোকানে মাকৰ লগত মানে হেৰি নকৰে মাকে যেতিয়া আজি এতিয়া 2 বছৰ কাললৈকে মানে কোলাতে লৈ ফুৰে অনু মানুহৰ ল'ৰা ছোৱালীছোঁ তেনেকৈ হয়তো ক'ৰবাত ৰাখি থৈ বা হেৰি কৰি থৈ নহয় ন সিহঁতক নহয় ইজিপা গৈছে বা সিজোপা গৈছে যাবলৈ হ'লে মানে সেই কোলাটো লৈ যায় মানুহৰ নিচিনা খোজকাঢ়ে হয়
টুইকৰ বাৰ্থডেটো কেনেকে পাতিলে আপোনালোকে? টুইকৰ বাৰ্থডেটো প্ৰথম যেতিয়া জন্ম হ'ল তাৰপাছত সেইবছৰটো 2019 চনৰ 1 নম্বৰ জন্ম হ'ল, সেই বছৰটো পতা নহ'ল। দ্বিতীয় 2020 চনত 1 নৱেম্বৰত মানে হেৰি তিনিচুকীয়া নহয় গুৱাহাটীৰ পৰা মানে হেৰিয়ে আহিছিলে এই চিন্ময় দৰা আৰু ৰাগিনী নাথ বুলি তেওঁলোকে দুজন আহিলে। তেওঁলোকে দুজনে ক'লে এই বাৰ্থডেটো পাতি দিওঁ ভাল হ'ব বুলি ক'লে। তেতিয়াহ'লে আপোনালোকে আহিব বুলি একো আপত্তি নাই, পাতি দিয়ক বুলি ক'লে পাতি দিব। হেল্ল' হেল্ল'